ডিটেনশ্যন কেম্পত বন্দী হৈ থকা লোকসকলৰ মুকলিৰ সন্দৰ্ভত এটা বিগ ব্ৰেকিং খবৰ এইমাত্ৰ আহি পৰিছে। সবিশেষ তথ্য এই ভিডিঅ'টোত আপোনালোকক জনাম। ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব। ইয়াৰ আগতে ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু চেনেলটোলৈ যদি প্ৰথম তেন্তে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ'বোৰৰ আপডেট পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। ডিটেনশ্যন কেম্পৰ সকলো অমুছলমান বন্দীক মুকলি কৰি দিবলৈ অসমক পৰামৰ্শ কেন্দ্ৰৰ। অসমৰ ডিটেনশ্যন কেম্পবোৰত বন্দী হৈ থকা বাংলাদেশ আৰু পাকিস্তানৰ পৰা অহা সকলো অমুছলমান বিদেশীক মুকলি কৰি দিবলৈ পৰামৰ্শ দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে। মন্ত্ৰালয়টোৰ ৰাজ্যিক মন্ত্ৰী নিত্যানন্দ ৰায়ৰ উদ্ধৃতিৰ সৈতে এই বাতৰি প্ৰকাশ পাইছে টাইমছ অফ ইণ্ডিয়াত। অসমৰ কংগ্ৰেছী সাংসদ আব্দুল খালেকৰ এটা প্ৰশ্নৰ উত্তৰত লোকসভাৰ মজিয়াত নিত্যানন্দ ৰায়ে এই কথা প্ৰকাশ কৰিছে। অৱশ্যে তেওঁ এই সন্দৰ্ভত কোনো নিৰ্দিষ্ট নিৰ্দেশনা দিয়া হোৱা নাই বুলি জানিবলৈ দিয়ে। ৰায়ে কয় যে যিসকল 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বে ৰাজ্যখনত আশ্ৰয় ল'বলৈ বাধ্য হৈছিল, বৈধ নথিৰ অবিহনে বা ম্যাদ উকলা নথিৰ থকা সকলো অমুছলমানক মুকলি কৰি দিবলৈ পৰামৰ্শ দিয়া হৈছে। তেওঁ ডিটেনশ্যন চেণ্টাৰৰ নাম সলনি কৰি হোল্ডিং চেণ্টাৰ কৰা হৈছে বুলিও লোকসভাত জনায়। যোৱা 3 বছৰত এই কেন্দ্ৰবোৰৰ পৰা 751জন লোকক মুকলি কৰি দিয়া হৈছে বুলিও তথ্য দাঙি ধৰি ৰায়ে কা বা নাগৰিকত্ব সংশোধন আইনৰ নিয়মাৱলী প্ৰস্তুত হৈ উঠিলে এই আইনখনে সামৰি লোৱা সকলো লোকে নাগৰিকত্বৰ বাবে আবেদন কৰিব পাৰিব। উল্লেখ কৰিব পাৰি যে কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ অনা বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইনখনৰ জৰিয়তে বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ পৰা ভাৰতলৈ অবৈধভাৱে অহা হিন্দু, বৌদ্ধ, জৈন, খ্ৰীষ্টান আৰু পাৰ্চীসকলক নাগৰিকত্ব দিয়াৰ ব্যৱস্থা কৰা হৈছে। 2014চনৰ 31 ডিচেম্বৰলৈকে ভাৰতত এইদৰে প্ৰৱেশ কৰা এই সম্প্ৰদায়কেইটাৰ লোকে নাগৰিকত্ব লাভ কৰিব। আনহাতে অসমৰ আন এজন কংগ্ৰেছী সাংসদ প্ৰদ্যুৎ বৰদলৈৰ আন এটা প্ৰশ্নৰ উত্তৰত ৰায়ে কয় যে অসম চৰকাৰৰ তথ্যমতে NRCত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম নোহোৱা কোনো লোকক বন্দী কৰি ৰাখিবৰ বাবে ৰাজ্যখনত কোনো ডিটেনশ্যন কেম্প নিৰ্মাণ কৰি থকা হোৱা নাই।